সুপ্রভাত মৰমৰ ছাত্ৰ ছাত্ৰীসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেল কে বি আসামিজলৈ তোমালোক সকলোকে স্বাগতম জনাইছোঁ। আজি মই তোমালোকক এখন চিঠি কবিতাটিৰ প্ৰশ্ন উত্তৰসমূহ দিবলৈ ওলাইছোঁ। তোমালোকে এখন চিঠি কবিতাটিৰ প্ৰশ্ন উত্তৰসমূহ কৰাৰ আগতে মোৰ আগৰ ভিডিঅ'টোত এখন চিঠিৰ ওপৰত মই বৰ্ণনা আগবঢ়াইছোঁ আৰু এই বৰ্ণনাটো তোমালোকে এবাৰ সুন্দৰকৈ চাই ল'বা, বুজি ল'বা, তাৰপিছত তোমালোকে এই ভিডিঅ'টো চাবা। আশা কৰিম তোমালোকে ভিডিঅ'টো ভালদৰে বুজি পাবা আৰু প্ৰশ্ন উত্তৰসমূহ নিজাকৈ লিখাৰো চেষ্টা কৰিবা। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, এতিয়া আহোঁ প্ৰশ্ন উত্তৰৰ শিতানলৈ। এখন চিঠি কবিতাটিৰ চমু প্ৰশ্নসমূহ হৈছে, এখন চিঠি কবিতাটো হেম বৰুৱাৰ কোনখন কবিতা পুথিৰ অন্তৰ্গত? মন ময়ূৰী নামৰ কবিতা পুথিৰ অন্তৰ্গত। হেম বৰুৱাই সম্পাদনা কৰা অসমীয়া আলোচনীখনৰ নাম লিখা, পচুৱা। চেলাগিৰি পথ ক'ত অৱস্থিত? অৰুণাচল প্ৰদেশ আৰু চীন দেশৰ মাজত চেলাগিৰি পথ অৱস্থিত। কবিয়ে কেনে মৃত্যু আত্মাৰ দৰে অবিনশ্বৰ বুলি কৈছে? কবিয়ে যি মৃত্যুৱে দেহৰ জীৱন দিয়ে, দহক জীৱন দিয়ে, তেনে মৃত্যু আত্মাৰ দৰে অবিনশ্বৰ বুলি কৈছে। এখন চিঠি কবিতাটোৰ সৈনিকজনৰ পত্নীৰ নাম কি? সৈনিকজনৰ পত্নীৰ নাম হৈছে মমতা। খৰ প্ৰথম প্ৰশ্ন, এখন চিঠি কবিতাটিত সৈনিকজন যুদ্ধলৈ যাবৰ সময়ত তেওঁৰ পত্নীয়ে কি কৰিছিল? এখন চিঠি কবিতাটোত সৈনিকজন যুদ্ধলৈ যাবৰ সময়ত তেওঁৰ পত্নী মৌন আৰু নিথৰ হৈ ৰৈছিল। সেই বিদায়ৰ কোনো ভাষা নাছিল, কেৱল তেওঁৰ দুচকু উপচি বাৰিষাৰ বান নামিছিল। দুই নম্বৰ প্ৰশ্ন, এখন চিঠি কবিতাত সৈনিকজনে যুদ্ধক্ষেত্ৰৰ কেনে বিৱৰণ আগবঢ়াইছে? এখন চিঠি কবিতাটোত সৈনিকজনে যুদ্ধক্ষেত্ৰৰ ভয়াৱহতাৰ কথা বৰ্ণনা কৰিছে। চিঠিখন লিখাৰ সময়তে সৈনিকজনে দূৰণিত ৰৈ ৰৈ শত্ৰুসৈন্যৰ কামানৰ গৰ্জন শুনিবলৈ পাইছে আৰু তাৰ লগে লগে শত্ৰুসৈন্যৰ গোলাবৰ্ষণে চাৰিওফালৰ পৰিৱেশ ধোঁৱাময় কৰি তোলাৰ লোমহৰ্ষক বৰ্ণনা দাঙি ধৰিছে। বুজি পালে তোমালোকে নিজেও উত্তৰটো ভালকৈ লিখিব পাৰিবা। সৈনিকজনে মৃত্যুক কেনেদৰে গ্ৰহণ কৰিছে? দেশৰ স্বাৰ্থত সৈনিকজনে মৃত্যুক অকুণ্ঠ চিত্তে গ্ৰহণ কৰিবলৈ প্ৰস্তুত হৈছে। তেখেতৰ মতে এই ভয়াৱহ যুদ্ধত যদি তেওঁৰ মৃত্যু হয়, সেই মৃত্যু হ'ব পাৰিজাত ফুলৰ দৰে স্বৰ্গীয় আৰু পবিত্ৰ, যি মৃত্যুত দেৱতাৰ আশীৰ্বাদ নিহিত হৈ থাকে। চাৰি নম্বৰ প্ৰশ্নটো চোৱা, নিজৰ সন্তান দুটাক কি কথাৰে বুজনি দিবলৈ সৈনিকজনে কৈছে? সৈনিকজনে নিজৰ সন্তান দুটাক একেষাৰ কথাকে বুজনি দিবলৈ পত্নীক কৈছে যে যি মৃত্যুৱে দহক জীৱন দিয়ে, সেই মৃত্যু আত্মাৰ দৰেই অবিনশ্বৰ। পাঁচ নম্বৰ প্ৰশ্নটো চোৱা, সৈনিকজনে চিঠিখন সেইদিনা ডাকত দিব নোৱাৰাৰ কাৰণ কি? সৈনিকজন নিজৰ পত্নী, পুত্ৰ তথা ঘৰখনৰ প্ৰতি দায়বদ্ধ, আনফালে দেশৰ প্ৰতিও তেওঁ দায়িত্বশীল। অন্য দহজনৰ কাৰণে প্ৰাণ আহুতি দিয়াৰ উৎসৰ্গিত মন এটাৰ তেওঁ অধিকাৰী। প্ৰিয়তমা পত্নীলৈ লিখা শেষ বাণীস্বৰূপ তেখেতৰ চিঠিখন সেইদিনাই ডাকত দিয়াৰ ইচ্ছা আছিল, কিন্তু তেওঁ শুনিবলৈ পালে শত্ৰু সৈন্য ইতিমধ্যে চেলাগিৰি পথ অতিক্ৰম কৰিছে। গতিকে ওপৰৰ মহলৰ পৰা আদেশ আহিছে যে শত্ৰুৰ সেই আগ্ৰাসনক প্ৰতিহত কৰিব লাগে আৰু তাৰ বাবে তেওঁ যাব লাগে। এনে কাৰণতে সৈনিকজনে চিঠিখন সেইদিনাই ডাকত দিব নোৱাৰিলে। তাৰপিছতে আহোঁ দীঘল প্ৰশ্ন উত্তৰসমূহলৈ। দীঘল প্ৰশ্নত প্ৰথম প্ৰশ্নটো হৈছে, এখন চিঠি কবিতাটিত পত্নীৰ প্ৰতি সৈনিকজনৰ কেনে মনোভাৱ প্ৰকাশ পাইছে? হেম বৰুৱাৰ এখন চিঠি কবিতাটোত সৈনিকজনে নিজৰ প্ৰিয়তমা পত্নীলৈ লিখা চিঠিখনত অন্তৰৰ গভীৰ আৰু নিভাজ প্ৰেমৰ প্ৰকাশ ঘটিছে। নিৰ্দিষ্ট দিনৰ কাৰণে ঘৰলৈ অহা সৈনিকজনে পত্নীৰ পৰা বিদায় লৈ যুদ্ধক্ষেত্ৰলৈ যাবলৈ সাজু হওঁতে তেওঁৰ পত্নী মৌন আৰু নিথৰ হৈ পৰিছিল। ভাষাহীন সেই বিদায় মুহূৰ্তত পত্নীৰ দুচকু উপচি বাৰিষাৰ বান নামিছিল।
সৈনিকজনে পৰ্বতৰ মোহনাত থকা মেঘাচন্ন সীমান্তত পত্নীৰ সেই বিদায় মুহূৰ্তৰ কথা নিবিড়ভাৱে মনত পেলাইছে। কিন্তু সৈনিকজনৰো সেই মুহূৰ্তত পত্নীক সান্ত্বনা দিব পৰাকৈ কোনো উত্তৰ নাছিল। অব্যক্ত অথচ অন্তৰে অনুভৱ কৰা সেই কথাবোৰ এতিয়াও তেখেতৰ অন্তৰত গুজৰি গুমৰি আছে। পৰোক্ষভাৱে সন্দেহ প্ৰকাশ কৰিছে, যদিহে যুদ্ধত তেওঁ দেশৰ বাবে শ্বহীদ হয় তেন্তে তাত পত্নীয়ে দুখ কৰিব লগা একো কথা নাথাকিব, কাৰণ তেওঁৰ মৃত্যু পাৰিজাত ফুলৰ দৰে স্বৰ্গীয় আৰু পবিত্ৰ, তাত দেৱতাৰ আশীৰ্বাদ আছে। আকৌ তেখেতৰ অবৰ্তমানত নিজৰ ল'ৰা দুটাক পিতৃৰ অভাৱ অনুভৱ কৰিবলৈ নিদিবলৈ পত্নীক অনুৰোধ কৰিছে। এয়া সৈনিকজনৰ নিজৰ পত্নী তথা পৰিয়ালৰ প্ৰতি থকা গভীৰ স্নেহ আৰু দায়িত্ববোধৰ প্ৰকাশ ঘটিছে। ইয়াৰ পিছতে দুই নম্বৰ প্ৰশ্নটো চোৱা, সৈনিকৰ দেশপ্ৰেম এখন চিঠি কবিতাত কেনেদৰে প্ৰকাশ পাইছে আলোচনা কৰা। হেম বৰুৱাৰ এখন চিঠি কবিতাটোত সৈনিকজনৰ নিজৰ পুত্ৰ পৰিবাৰৰ প্ৰতি গভীৰ প্ৰেম আৰু দায়িত্ববোধৰ প্ৰকাশ হোৱাৰ বিপৰীতে দেশৰ প্ৰতি প্ৰবল ভালপোৱা তথা সৈনিকৰ উৎসৰ্গিত জীৱনৰ মহত্ব প্ৰকাশ প্ৰতিভাত হৈছে। যুদ্ধক্ষেত্ৰলৈ যোৱাৰ উদ্দেশ্যে সৈনিকজন পত্নীৰ পৰা বিদায় লৈ অহাৰ মৌন নিথৰ মুহূৰ্তৰ কথা, মৌন নিথৰ মুহূৰ্তত পত্নীৰ সজল দুচকুৱে বাৰিষাৰ বান উপচি পৰিছিল। কিন্তু অপ্ৰতিৰোধ্য দেশভক্তিৰ আহ্বানত সৈনিকজনে পৰিয়ালৰ মুখত আবদ্ধ নহয়, বৃহত্তৰ স্বাৰ্থত আন দহজনৰ জীৱনৰ বাবে যুদ্ধত অংশগ্ৰহণ কৰিছে। সৈনিকজনে জানে যে সেই যুদ্ধত তেওঁৰ মৃত্যু হ'ব, তথাপি তেওঁ প্ৰাণৰ পত্নীক ভীতিগ্ৰস্ত নহ'বলৈ তাৎপৰ্যপূৰ্ণ মহত্ব প্ৰকাশ কৰিছে। তেওঁ এই প্ৰসংগত দুটা বাণী প্ৰকাশ কৰিছে। প্ৰথমতে, মৃত্যুৱে যদি তেওঁক অভিনন্দন জনায় তেন্তে সেই মৃত্যু পাৰিজাত ফুলৰ দৰে স্বৰ্গীয় আৰু পবিত্ৰ, তাত দেৱতাৰ আশীৰ্বাদ থাকে। দ্বিতীয়তে, যি মৃত্যুৱে দহক জীৱন দিয়ে সেই মৃত্যু আত্মাৰ দৰেই অবিনশ্বৰ। এই দুটা কথা কৈছে। প্ৰথমতে হৈছে, মৃত্যুৱে যদি তেওঁক অভিনন্দন জনায় তাত দুখ আৰু আক্ষেপ কৰিবৰ কোনো স্থল নাই, কাৰণ সেই মৃত্যু দেৱতাৰ পাৰিজাত ফুলৰ দৰে স্বৰ্গীয় আৰু পবিত্ৰ। দ্বিতীয়তে কৈছে, যি মৃত্যুৱে দহক জীৱন দিয়ে সেই মৃত্যু আত্মাৰ দৰেই অবিনশ্বৰ। সৈনিকজনৰ এনে মহত্বপূৰ্ণ বক্তব্যৰ অন্তৰালত তেখেতৰ অন্তৰত নিজৰ দেশৰ প্ৰতি পুঞ্জীভূত হৈ থকা দুৰ্বাৰ প্ৰেম আৰু ভালপোৱাৰ কথাকে প্ৰকাশ পাইছে। তিনি নম্বৰ প্ৰশ্ন, এখন চিঠি কবিতাত যুদ্ধক্ষেত্ৰৰ ভয়াৱহতা কেনেদৰে প্ৰকাশ পাইছে বুজাই লিখা। উত্তৰত আমি ক'ম, হেম বৰুৱাৰ এখন চিঠি কবিতাটোত এজন নিৰ্ভীক সৈনিকে তেখেতৰ প্ৰিয়তমা পত্নীলৈ প্ৰেৰণ কৰা বাতৰিৰ মাজেৰে যুদ্ধক্ষেত্ৰৰ ভয়াৱহতাৰ চিত্ৰ প্ৰকাশিত হৈছে। সুউচ্চ পৰ্বতৰ মাজত কষ্ট আৰু বিপদ সংকুল পৰিৱেশত দেশ ৰক্ষাৰ দায়িত্বত নিয়োজিত সৈনিকসকলৰ জীৱনবোৰ অতি প্ৰত্যাহ্বানমূলক। তাতে যদি দুখন দেশৰ মাজত যুদ্ধৰ পৰিস্থিতিয়ে বিৰাজ কৰি থাকে তেনেক্ষেত্ৰত সেই কষ্ট আৰু প্ৰত্যাহ্বানৰ কোনো সীমা নাথাকে। যুদ্ধলৈ বুলি পত্নীৰ পৰা বিদায় লৈ যোৱা সৈনিকজনে অন্তৰৰ সমস্ত মৰম উজাৰি পত্নীলৈ বুলি লিখা চিঠিখনত জনাইছে যে সেই যুদ্ধস্থলীত মাথোন হাজাৰ হাজাৰ ফুট ওখ পৰ্বত আৰু পৰ্বত, য'ত মনৰ সকলো সপোন কল্পনা ভাঙি চুৰমাৰ হয়। সেই পৰ্বতবোৰৰ মাজতে যেন তেওঁ শুনিবলৈ পাইছে শত্ৰুৰ গুলি আৰু কামানৰ শব্দ, খাৰ বাৰুদত প্ৰাণ বিসৰ্জন দিয়া সৈনিকসকলৰ মৰণ কাটৰ চিঞৰ, যেন দেখিবলৈ পাইছে
যেন দেখিবলৈ পাইছে বুকুৰ কেঁচাতেজৰ চেকুৰাবোৰ, অন্তৰৰ আশাৰ জহিখা আৰু মৰমৰ মৰিশালিবোৰ। আকৌ কৈছোঁ, সেই পৰ্বতবোৰৰ মাজতে যেন তেওঁ শুনিবলৈ পাইছে শত্ৰুৰ কামানৰ গুলী আৰু বাৰুদত প্ৰাণ বিসৰ্জন দিয়া সৈনিকসকলৰ মৰণ কাটৰ চিঞৰ। যেন দেখিবলৈ পাইছে বুকুৰ কেঁচাতেজৰ চেকুৰাবোৰ, অন্তৰৰ আশাৰ জুহিখা আৰু মৰমৰ মৰিশালিবোৰ। কত শতজনৰ বুকুৰ তেজেৰে যেন তাত লিপিবদ্ধ হৈ আছে পৰ্বতীয়া মৌনতাৰ মহাকাব্য। এই কথাখিনি তোমালোকক মই আগৰ ভিডিঅ'টোত মই বৰ্ণনা কৰিছোঁ। তোমালোকে উত্তৰবিলাক লিখাৰ আগতে ভিডিঅ'টো পুনৰ এবাৰ চাই ল'বা। লগে লগে তেওঁ দূৰণিত শুনিবলৈ পাইছে শত্ৰুৰ কামানৰ গৰ্জন। মুহূৰ্ততে দেখিছে কেৱল ধোঁৱা আৰু ধোঁৱা। এনেদৰে প্ৰতি মুহূৰ্ততে হাতৰ মুঠিত প্ৰাণ লৈ থকা সৈনিকসকলৰ জীৱন আৰু যুদ্ধক্ষেত্ৰত ভয়াৱহতা কবিতাটোৰ মাজেৰে প্ৰকাশ লাভ কৰিছে। 4 নম্বৰ প্ৰশ্নটো চোৱা। তোমাৰ চকু উপচি বাৰিষাৰ বান নামিছিল, কথাষাৰৰ মৰ্মাৰ্থ বুজাই লিখা। উত্তৰত আমি ক'ম, কবি হেম বৰুৱাৰ এখন চিঠি কবিতাটোত এজন সৈনিকে যুদ্ধলৈ বুলি পত্নীৰ পৰা বিদায় লৈ অহা বিষাদ গধুৰ মুহূৰ্তৰ ছবি এখন অংকন কৰিছে। সেই সময়ত পত্নীৰ মন আৰু হৃদয় ভাষাহীন বেদনাৰে ভৰি উঠিছিল। অনিশ্চিত ভৱিষ্যতৰ কথা ভাবি সৈনিকজনৰ পত্নী মৌন আৰু নিথৰ হৈ ৰৈছিল। এই সময়ত আচলতে কোনো সৈনিকে পত্নীক প্ৰবোধ দি পেলাই মিছা বাক্য কোৱা কোনো উচিতো নহয় আৰু যুক্তিকৰো নহয়। সেয়েহে সৈনিকজনে পত্নীলৈ চাইছিল, পত্নীয়ে চকু পানী টুকিছিল, স্বামীয়ে বহুত কথা ক'ব খুজিছিল কিন্তু ক'ব পৰা নাছিল। মাথো তেওঁৰ দুচকু উপচি বাৰিষাৰ বান নামিছিল। দুটি সন্তানৰ সৈতে সপোনৰ সংসাৰ গঢ়া সৈনিক আৰু তেওঁৰ পত্নীক শব্দহীন মৌনতাই যেন আৱৰি ধৰিছিল। অনাকাংক্ষিত পৰিস্থিতিয়ে যাতে তেওঁলোকৰ সেই সপোনৰ সংসাৰখন ভাঙি চুৰমাৰ কৰি নিদিয়ে তাৰে আশংকাত পত্নীৰ সজল দুচকুৰে ধাৰাসাৰ চকু পানী ববলৈ ধৰিছিল। তাৰে প্ৰকাশ কৰিবলৈ কবিয়ে কবিতাটোত এনেদৰে উল্লেখ কৰিছে। তাৰ পিছৰ প্ৰশ্ন চোৱা, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। এইখন এখন মহাকাব্য, পৰ্বতৰ মৌন ভাষাই লিখি যোৱা তেজৰ বুৰঞ্জী। উদ্ধৃত কবিতা ফাঁকি আমাৰ পাঠ্যপুথি সাহিত্য সৌৰভৰ অন্তৰ্গত হেম বৰুৱাৰ দ্বাৰা ৰচিত এখন চিঠি নামৰ কবিতাটিৰ পৰা তুলি অনা হৈছে। ঘৰ সংসাৰ পৰিয়াল পৰিজনৰ পৰা আঁতৰি সু উচ্চ পৰ্বতৰ মাজত কৰ্তব্যৰত হাজাৰজন সৈনিকৰ মনৰ অৱস্থা আৰু বিপদ সংকুল জীৱনৰ কথা প্ৰকাশ কৰাৰ প্ৰসংগত কবিতা ফাঁকি উল্লেখ কৰা হৈছে। বুজি পাইছানে বাৰু? এই সৈনিকসকলৰ প্ৰত্যেকজন সৈনিকৰ ঘৰ সংসাৰ থাকে, পৰিয়াল পৰিজন থাকে, তেওঁলোকে তাৰ মাজৰ পৰা আঁতৰি যাব নিবিচাৰে। কিন্তু এফালে পৰিয়ালৰ মোহ, আন এফালে দেশৰ প্ৰতি থকা দায়িত্ব, এই দুই ৰেখাৰ মাজত দুৰ্দুল্যমান অৱস্থাত সৈনিকসকলে শেষত বাছি লয় নিজৰ কৰ্তব্য। ওখ ওখ পৰ্বতৰ মাজত কষ্ট আৰু বিপদসংকুল পৰিৱেশত দেশ ৰক্ষাৰ দায়িত্বত নিয়োজিত সৈনিকসকলৰ জীৱনবোৰ অতি প্ৰত্যাহ্বানমূলক। প্ৰতিজন সৈনিকৰে একো একোখন ঘৰ থাকে, থাকে প্ৰিয়তমা পত্নী, সতি সন্ততি, পিতৃ মাতৃ, ভাতৃ ভগ্নী ইত্যাদি ইত্যাদি। পৰিয়াল পৰিজনৰ সুখ সন্তোষৰ স্বাৰ্থত সৈনিকসকলে জনসংযোগৰ পৰা বহু আঁতৰত পাহাৰৰ মোহনাত থাকি হ'লেও কৰ্তব্য পালন কৰিব লাগে। মনত হেজাৰ সপোন আৰু কল্পনা, বুকুত দেশ আৰু ঘৰখনৰ প্ৰতি প্ৰবল ভালপোৱা নিহিত হৈ থকা সৈনিকসকলৰ জীৱন কেতিয়াবা শত্ৰুৰ কামানৰ কুলিত বা বাৰুদৰ আগত বিপন্ন হৈ পৰে। তেনে কত শতজনৰ বুকুৰ তেজেৰে সেই ঠাইত লিপিবদ্ধ হৈ থাকে
পৰ্বতীয়া মৌনতাৰ মহাকাব্য, কাৰণ সেইসকল সৈনিকৰ ওচৰত গুজৰি কুমৰি থকা ভাৱ কল্পনাবোৰ তেওঁলোকৰ মৃত্যুৰ লগে লগে পৰ্বতাৰ মৌনতাৰ মাজতে চিৰদনৰ বাবে হেৰাই যায়। কবিতাফাঁকিৰ মাজেদি সৈনিকসকলৰ পৰিয়াল পৰিজন সতীসন্ততিৰ প্ৰতি থকা মৰম ভালপোৱা, আনহাতে নিস্বাৰ্থভাৱে তেওঁলোকে দেশৰ বাবে নিজকে আহুতি দিয়া কথাষাৰকে যেন প্ৰতিপন্ন কৰিব খুজিছে। হৰ প্ৰশ্ন, মৃত্যুৱে যদি অভিনন্দন জনায় সেই মৃত্যু পাৰিজাত ফুল, তাত দেৱতাৰ আশীৰ্বাদ আছে। উদ্ধৃত কবিতা ফাঁকি আমাৰ পাঠ্যপুথি সাহিত্য সৌৰভত সন্নিৱিষ্ট কবি হেম বৰুৱাৰ দ্বাৰা ৰচিত এখন চিঠি নামৰ কবিতাৰ পৰা তুলি অনা হৈছে। দেশৰ সুৰক্ষাৰ স্বাৰ্থত কৰ্তব্য পালন কৰোঁতে যদি কোনো সৈনিক শ্বহীদ হয়, তেওঁক সকলোৱে অন্তৰৰ পৰা শ্ৰদ্ধা আৰু স্মৰণ কৰে। তেনে মৃত্যুক লৈ ভয় শংকা বা আক্ষেপ কৰিব লগা একো কাৰণ নাই। তেনে প্ৰসংগতেই কবিতা ফাঁকিৰ অৱতাৰণা কৰা হৈছে। দেশ ৰক্ষাৰ দায়িত্বত নিয়োজিত সৈনিকসকলৰ জীৱনবোৰ অতি কষ্টদায়ক আৰু প্ৰত্যাহ্বানমূলক। কৰ্তব্যৰ খাতিৰত তেওঁলোকে নিজ পত্নী পুত্ৰ কন্যা তথা আত্মীয় স্বজনৰ পৰা আঁতৰি থাকিবলগীয়া হোৱাত এনেধৰণৰ বিচ্ছেদৰ বেদনা বুকুত সদায় কঢ়িয়াই ফুৰে। মূলত দেশবাসীৰ সুৰক্ষাৰ স্বাৰ্থতে তেওঁলোকে সাধাৰণতে পৰ্বত পাহাৰ অৰণ্য মৰুভূমি আদি জনশূন্য পৰিৱেশত দিন ৰাতি একাকাৰ কৰি কষ্টকৰ জীৱন কটাবলগীয়া হয়। আনহাতে প্ৰতি মুহূৰ্ততে শত্ৰুৰ বন্দুকৰ গুলিত জীৱন বিপন্ন হোৱাৰো আশংকা থাকে। তেনে পৰিস্থিতিত কোনো সৈনিকৰ মৃত্যু হ'লে সেই মৃত্যুক সৰ্বজনে শ্ৰদ্ধা আৰু স্মৰণ কৰে। সেয়েহে সৈনিকৰ মৃত্যুক দেৱলোকত ফুলা স্বৰ্গীয় আৰু পবিত্ৰ পাৰিজাত ফুলৰ লগত কবিয়ে তুলনা কৰিছে। ছাত্ৰ ছাত্ৰীসকল, এইখিনি হ'ল তোমালোকৰ প্ৰশ্ন উত্তৰ। ইয়াৰ মাজতে মই অতিৰিক্ত প্ৰশ্ন উত্তৰ কেইটামান বাছি দিছোঁ, তোমালোকে অকণমান চোৱাচোন। ৰামধেনু যুগৰ কেইগৰাকীমান কবিৰ নাম লিখা। খুব উল্লেখযোগ্য প্ৰশ্ন। ৰামধেনু যুগৰ কেইগৰাকীমান কবিৰ নাম হ'ল হেম বৰুৱা, নৱকান্ত বৰুৱা, মহেন্দ্ৰ বৰা, নিৰ্মল প্ৰভা বৰদলৈ, কেশৱ মহন্ত, নীলমণি ফুকন আদি, আৰু বহুত আছে, আমি এইকেইজনৰ নামেই উল্লেখ কৰিছোঁ। হেম বৰুৱাৰ চিঠিৰ আকাৰে লিখা অন্য এটি কবিতাৰ নাম লিখা, সেয়া হৈছে মমতাৰ চিঠি। তোমালোকে বাৰু মমতাৰ চিঠি কবিতাটো শুনিছানে বাৰু? তোমালোকে ইউটিউব চেনেল খুলিলে মমতাৰ চিঠি কবিতাটি আবৃত্তি পাবা, তোমালোকে শুনিবাচোন। 3 নম্বৰ প্ৰশ্নটো চোৱা, হেম বৰুৱাৰ 3খন কবিতা পুথিৰ নাম লিখা। খুব ভাল কবিতা পুথি এইকেইখন, খুব ইম্পৰ্টেণ্ট। তোমালোকে প্ৰয়োজন হ'লে, তোমালোকৰ ঘৰত যদি নিজা লাইব্ৰেৰী আছে, তেতিয়াহ'লে এইকেইখন কবিতা পুথি তোমালোকে আনি ৰাখিব পাৰা। কবিতা পুথি কেইখন হ'ল বালিচন্দা, মনময়ূৰী আৰু হেম বৰুৱাৰ কবিতা। হেম বৰুৱাৰ কবিতাৰ 2টা বৈশিষ্ট্য লিখা। হেম বৰুৱাৰ কবিতাৰ 2টা বৈশিষ্ট্য হ'ল, প্ৰথম, হেম বৰুৱাৰ কবিতাৰ ৰচনা ৰীতি সহজ সৰল। 2 নম্বৰতে, প্ৰকাশভংগী পোনপটীয়া। যদিও ই আধুনিক কবিতা, তোমালোকে চাবা মমতাৰ চিঠিয়ে হওক বা এখন চিঠিয়ে হওক বা বালিচন্দাৰ হওক বা বাকী 2খন কবিতা পুথি মনময়ূৰীৰে হওক বা হেম বৰুৱাৰ কবিতাই হওক, কবিতা পুথিতে তোমালোকে যদি চোৱা, প্ৰত্যেকটো কবিতাই একদম সহজ সৰল, বুজিবলৈ একেবাৰে সহজ সৰল আৰু কথাবিলাক একেবাৰে পোনপটীয়া। 5 নম্বৰ প্ৰশ্নটো চোৱা, এখন চিঠি কবিতাটো কি ছন্দত ৰচিত? স্পন্দিত গদ্য ছন্দত ৰচিত। স্পন্দিত গদ্য ছন্দত হেম বৰুৱা কোন যুগৰ কোন 2খন কাকত আলোচনীৰ সম্পাদক আছিল? এখন আছে পচুৱা, আনখন হৈছে আছাম এক্সপ্ৰেছ নামৰ এখন দৈনিক কাকতৰ সম্পাদক আছিল। হেম বৰুৱাৰ কাব্যচৰ্চা বিকাশ লাভ কৰা 3খন আলোচনীৰ নাম লিখা।
হেম বৰুৱাৰ কাব্যৰ চৰ্চাই বিকাশ লাভ কৰা তিনিখন আলোচনীৰ নাম হ'ল আবাহন, জয়ন্তী, ৰামধেনু। তেওঁ ধাৰাবাহিকভাৱে এই তিনিখন আলোচনী তেওঁৰ ৰচনাসমূহ প্ৰকাশ কৰি আহিছিল। হেম বৰুৱা অসম সাহিত্য সভাৰ কোনখন অধিৱেশনৰ সভাপতি আছিল? অসম সাহিত্য সভাৰ ধুবুৰী অধিৱেশনৰ আছিল। এখন চিঠি নামৰ কবিতাটোত শত্ৰু সৈন্য বুলি কাক বুজোৱা হৈছে? শত্ৰু সৈন্য বুলি চীনা সৈন্যক বুজোৱা হৈছে। চীন ভাৰতৰ যুদ্ধ কোন চনত সংঘটিত হৈছিল? চীন ভাৰতৰ যুদ্ধ 1962 চনত সংঘটিত হৈছিল। তোমালোকে এতিয়া চোৱা শব্দৰ অৰ্থসমূহ। মেঘাচন্ন, মেঘেৰে ঢকা, মেঘ চোক আচন্ন, মেঘাচন্ন সন্ধি হৈ আছে, মোহনা নদীৰ মুখ, ইয়াতে পৰ্বতৰ মোহনা বুলি কৈ পেলাই পৰ্বতৰ শিখৰৰ কথা কৈছে, নিবিড় একান্ত বৰ ঘন বা ডাঠ, নিথৰ মানে নিস্তব্ধ বা নিচল, অনাখৰি প্ৰকাশ কৰিব নোৱাৰা বা আখৰে লিখিব নোৱাৰা, বনপোৰা জুই নিজে জ্বলি নিজে শেষ হৈ যোৱা হাবিৰ জুইক বনপোৰা জুই বুলি আমি কওঁ, অবিনশ্বৰ, অবিনাশী, অক্ষয়, চেলা গিৰিপথ, অৰুণাচল প্ৰদেশ আৰু চীন সীমান্তত থকা এটি গিৰিপথ। তাৰপিছত আহা 12 নম্বৰ প্ৰশ্নলৈ। এখন চিঠি কবিতাটো হেম বৰুৱাৰ কোনখন কাব্যপুথিৰ অন্তৰ্গত? এখন চিঠি কবিতাটো হেম বৰুৱাৰ মনময়ূৰী কাব্যগ্ৰন্থৰ বা কাব্যপুথিৰ অন্তৰ্গত। এখন চিঠি কবিতাটোত মৃত্যুক কিহৰ লগত তুলনা কৰা হৈছে? এখন চিঠি কবিতাটোত মৃত্যুক দেৱতাৰ পাৰিজাত ফুলৰ লগত তুলনা কৰা হৈছে আৰু অবিনশ্বৰ আত্মাৰ লগত তুলনা কৰা হৈছে। মনত ৰাখিবা, দেৱতাৰ পাৰিজাত ফুলৰ লগত আৰু আত্মাৰ দৰে অবিনশ্বৰ বুলি কৈছিল যে অবিনশ্বৰ আত্মাৰ লগত তুলনা কৰা হৈছে। কবিতাটোত সৈনিকজনে পত্নীক কি অনুৰোধ কৰিছে? কবিতাটোত সৈনিকজনৰ মৃত্যুৰ পাছত তেওঁৰ ল'ৰা দুটাক পিতৃৰ অভাৱ অনুভৱ কৰিবলৈ নিদিবলৈ পত্নীক অনুৰোধ কৰিছে। সৈনিকজনে ল'ৰা দুটাক কি কথা ক'বলৈ পত্নীক সোঁৱৰাই দিছে? সৈনিকজনে পত্নীক কৈছিল যে যি মৃত্যুৱে দহক জীৱন দিয়ে সেই মৃত্যু আত্মাৰ দৰেই অবিনশ্বৰ বুলি ক'বলৈ সৈনিকজনে পত্নীক সোঁৱৰাই দিছে। যি মৃত্যুৱে দহক জীৱন দিয়ে, সৈনিকজনে কৈছিল এজন সৈনিকৰ মৃত্যুৰ বিনিময়ত যদি 10 জন মানুহৰ জীৱন ৰক্ষা হয়, এজন সৈনিকৰ মৃত্যুৰ বিনিময়ত যদি দেশখন ৰক্ষা হয়, তেতিয়াহ'লে সেই মৃত্যু কিমান পবিত্ৰ, সেই মৃত্যু কেনে কিমান অবিনশ্বৰ, সেই মৃত্যু আত্মাৰ দৰেই অবিনশ্বৰ। মৃত্যু হ'ব পাৰে মানুহৰ, দেহৰ মৃত্যু হ'ব পাৰে, আত্মাৰ মৃত্যু কেতিয়াও হ'ব নোৱাৰে। আত্মা সদায় অবিনশ্বৰ, সদায় অমৰ। ঠিক সৈনিকসকলৰ জীৱনটো তেনেধৰণৰ অমৰ বুলি সৈনিকজনে পত্নীক সোঁৱৰাই দিছে। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আগৰ ভিডিঅ'টোত মই এখন চিঠি কবিতাটোৰ বৰ্ণনা আগবঢ়াইছিলোঁ। এইবাৰ মই তোমালোকক প্ৰশ্ন উত্তৰখিনি বুজাই দিছোঁ আৰু তোমালোকৰ হয়তো এই তোমালোকৰ কিছুমান প্ৰব্লেম তোমালোকে মোৰ ভিডিঅ'বিলাকৰ পৰা পাইছা। মই শুনিছোঁ যে বেকগ্ৰাউণ্ড মিউজিক বেকগ্ৰাউণ্ডত খুব হুলস্থুল হয়, পৰিৱেশটো এনেকুৱা, লকডাউন, কি কৰিবা। গতিকে এইখিনি তোমালোকে অকণমান তোমালোকে ধৈৰ্য ধৰি তোমালোকে কি কৰিবা, ভিডিঅ'টো শুনিবা, প্ৰশ্ন উত্তৰবিলাক ভালদৰে চাবা, বিশেষকৈ ভিডিঅ'টো বৰ্ণনা কৰা প্ৰথম ভিডিঅ'টো খুব ভালকৈ শুনিবা। তাৰপিছত তোমালোকে নিজাকৈ প্ৰশ্ন উত্তৰখিনি লিখিবলৈ চেষ্টা কৰিবা আৰু ইয়াতে যদি মই বুজাওঁতে ছাইডৰ ফালে যদি কাটি গৈছে, তোমালোকে প্ৰথমতে মোৰ ডেছক্ৰিপশ্যন বক্সত গৈ পেলাই PDF ফাইলটো খুলি তোমালোকে উত্তৰবিলাক পাবা। সেই উত্তৰবিলাক লিখি লৈ তোমালোকে মোৰ এই ভিডিঅ'টো মানে মই যিখিনি কথা বুজাই দিছোঁ সেই কথাখিনি তোমালোকে শুনিবা। ছাত্ৰ ছাত্ৰীসকল, আশা কৰিছোঁ এখন চিঠি কবিতাটো তোমালোকে বুজি পাইছা। তেতিয়াহ'লে আজিলৈ আহোঁ পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে। যদি তোমালোকৰ মোৰ ভিডিঅ'টো ভাল লাগিছে, লাইক, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। সকলোতকৈ ডাঙৰ কথা হৈছে ভিডিঅ'টি সম্পূৰ্ণকৈ চাবা। 5 মিনিট ভিডিঅ'টো মই বেছি ডাঙৰকৈ বনোৱাই নাই, খুব বেছি 24 মিনিট, 20 মিনিট, 24 মিনিট। গতিকে তোমালোকে ধৈৰ্য ধৰি ভিডিঅ'টি শেষলৈকে চাবা।
অল্পবিদ্যা ভয়ংকৰীদৰে নহ'লে অকণমান কথা শিকাৰ পিছত যেতিয়া তুমি ভাবিবা যে ইমান ইজি পাৰিম, কিন্তু পৰীক্ষাত গৈ লিখিব নোৱাৰিবা, বা কিবা এটা কবিতা লিখিবলৈ হ'লে বা কিবা এটা মনৰ কথা ব্যক্ত কৰিবলৈ হ'লে তোমালোকে ভাষা বিচাৰি নাপাবা। গতিকে তোমালোকে ভিডিঅ'বিলাক যিমানবিলাক ভিডিঅ' চোৱা একেবাৰে শেষলৈকে চাবা। তেতিয়াহ'লে আজিলৈ আহোঁ, ধন্যবাদ।